সভাপতি হৈ থাকো বা নাথাকো, এই বিলখনৰ বিৰুদ্ধে আমি আৰম্ভণিৰ পৰা কৰি আহিছোঁ। আৰু যিখন বিলে অসম চুক্তিক লাঘৱ কৰিব, 855জন শ্বহীদৰ ত্যাগক অথলে যাবলৈ দিব, তেনে বিল সমৰ্থন কৰাৰ কোনো প্ৰশ্ন উঠিব নাই। যিখন সভা আহ্বান কৰা হৈছে নাগৰিকত্ব অভিযোগ উত্থাপিত হৈছে আৰু বিভিন্ন চৰ্চৰ পৰা তেনেকুৱা খবৰবিলাক পোৱা হৈছে, সময়ে ইয়াৰ উপযুক্ত উত্তৰ দিব।